স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্বৰ বিভাগৰ এটা ভয়ংকৰ খবৰ। চৰকাৰী চিকিৎসালয়ত নৱজাতক শিশু মৃত্যুৰ চাঞ্চল্যকৰ তথ্য। চৰকাৰী প্ৰতিবেদনে উদঙালে বিয়াগম স্বাস্থ্য বিভাগৰ আচল নমুনা। শেহতীয়া পাঁচ বছৰত ৰাজ্যত 39,755 গৰাকী নৱজাতক শিশুৰ মৃত্যু। হয়, অবিশ্বাস্য যেন লাগিলেও এয়াই চৰম সত্য। শেহতীয়া 2013-14 বৰ্ষৰ পৰা 2017-18 বৰ্ষলৈ মুঠ পাঁচটা বছৰত ৰাজ্যত নৱজাতক শিশুৰ মৃত্যু ঘটিছে 39,755 গৰাকী। ইয়াৰে 2013-14 বৰ্ষত নৱজাতক শিশুৰ মৃত্যু 9,207 গৰাকী। অৰ্থাৎ বছৰটোত মাহিলী গড় হিচাপত নৱজাতক শিশুৰ মৃত্যু 767। 2014-15 বৰ্ষত নৱজাতক শিশুৰ মৃত্যু 8,209 গৰাকী। অৰ্থাৎ বছৰটোত মাহিলী গড় হিচাপত নৱজাতক শিশুৰ মৃত্যু 684 গৰাকী। 2015-16 বৰ্ষত নৱজাতক শিশুৰ মৃত্যু 7,368 গৰাকী। অৰ্থাৎ বছৰটোত মাহিলী গড় হিচাপত নৱজাতক শিশুৰ মৃত্যু 614 গৰাকী। 2016-17 বৰ্ষত নৱজাতক শিশুৰ মৃত্যু 7,799 গৰাকী। অৰ্থাৎ বছৰটোত মাহিলী গড় হিচাপত নৱজাতক শিশুৰ মৃত্যু পূৰ্বৰ বছৰতকৈ অধিক সংখ্যা হিচাপত 650 গৰাকী। 2017-18 বৰ্ষত নৱজাতক শিশুৰ মৃত্যু 7,172 গৰাকী। অৰ্থাৎ বছৰটোত মাহিলী গড় হিচাপত নৱজাতক শিশুৰ মৃত্যু 598 গৰাকী। পিছে কিহৰ বাবে? কিয় অসমত অধিক নৱজাতক শিশুৰ মৃত্যুৰ হাৰ? স্বাস্থ্য বিভাগে নিয়োগ কৰা বিষয়া কৰ্মচাৰীৰ সততা নিষ্ঠাৰ অভাৱ নে আন কিবা? নে ভেজাল ঔষধ যোগান নৱজাতক শিশুৰ মৃত্যুৰ অন্যতম কাৰণ? 2016 চনৰ নীতি আয়োগৰ তথ্য অনুসৰি অসমত প্ৰতি হাজাৰ নৱজাতক শিশুৰ বিপৰীতে মৃত্যুমুখত পৰে 44 গৰাকী। বিপৰীতে কেৰালা, গোৱা আৰু চুবুৰীয়া ৰাজ্য মণিপুৰত নৱজাতক শিশুৰ মৃত্যুৰ হাৰ ক্ৰমে 8, 10 আৰু 11। এয়াই ৰাজ্যৰ স্বাস্থ্য বিভাগ। কিয় ৰাজ্যত অধিক শিশু আৰু নৱজাতকৰ মৃত্যুৰ হাৰ? শেহতীয়া পাঁচটা বছৰৰ তথ্য অনুসৰি প্ৰতি মাহে শিশু আৰু নৱজাতকৰ মৃত্যুৰ 662 গৰাকী, অৰ্থাৎ দৈনিক হিচাপত 22 গৰাকীকৈ শিশু মৃত্যুমুখত পৰিছে। হয়, গৰ্ভাৱস্থাৰ পৰা প্ৰসূতিক চোৱা চিতাৰ দায়িত্বত থাকে আশাকৰ্মী। প্ৰাথমিক চিকিৎসালয় পৰ্যায়ত ANM, GNM আৰু এওঁলোকৰ দায়িত্ব যদি সঠিকৰূপে পালন হয়, কেতিয়াও সম্ভৱ নহলহেঁতেন চাগে নৱজাতক শিশুৰ মৃত্যু। চিকিৎসকৰ ভাষাত স্বাস্থ্য বিভাগৰ নিয়োজিত বিষয়াৰ পৰিচৰ্যাৰ অভাৱে নৱজাতক শিশুৰ মৃত্যুৰ অন্যতম কাৰণ। আশাকৰ্মীসকলৰ দুটা তিনিটা কেইবাটাও কাম আছে। তাৰ ভিতৰত এটা কাম আছে কি, যে ঘৰত গৈ পেলাই প্ৰসূতিৰ ঘৰত গৈ পেলাই প্ৰসূতিকে আৰু কেঁচুৱাটোকে চোৱা চিতা কৰা এক, আৰু গৰ্ভাৱস্থাৰ মাইকী মানুহজনীক চোৱা চিতা কৰা দুই, আৰু সেইজনী মানুহ হস্পিটেললৈ আনি পেলাই ঠিক ঠাক কৰা তিনি চাৰি, আৰু সেই যে ভেকচিন টেকচিন দিয়ে চেণ্টাৰবিলাকত, তাত ল'ৰা ছোৱালী লৈ অহা বা মাকক লৈ আহি ভেকচিন টেকচিন দি লৈ যোৱা, সেইবিলাক এই গোটেইবিলাক দায়িত্ব এইটো লগ দিয়া হৈছে, ব্যৱস্থাবিলাক লৈছে। কিন্তু ব্যৱস্থাবিলাক অকল ল'লেই নহ'ব, ব্যৱস্থাবিলাক যে ঠিকমতে লৈছে আৰু সেইবিলাক যে ঠিকমতে চলি আছে সেইটো চোৱা চিতা কৰা দৰকাৰ। তাৰ যিটোক আমাৰ ইংৰাজীত কওঁ মনিটৰিং চুপাৰভিশ্যন, মনিটৰিং এণ্ড ফিডবেক, এইটো। কিন্তু ইয়াৰ পিছতো ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ শ্লোগান এতিয়া উন্নয়নৰ জখলাত বগাইছে হেনো ৰাজ্যৰ স্বাস্থ্য বিভাগ। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট।